নমস্কাৰ, প্ৰাথমিক তথ্য ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিৰ যি কুৱেশ্যন আমাৰ এক্সামত আহিব, সেইখিনিৰ কাৰণে অকণমান মন কৰিবলগীয়া কথা এইটো যে আমি যেতিয়া এইখিনি কৰিব যাম তেতিয়া আমাৰ মনত ধ্যান ৰাখিব লাগিব যে আমি যিখিনি পঢ়ি আহিছোঁ সেই অনুপাতে বা ছেইম তেনেকুৱা ধৰণৰ কুৱেশ্যন কিন্তু নাহে। আমাৰ যিখিনি কুৱেশ্যনখিনি তাত থাকিব তাত কিন্তু আমাৰ পঢ়ি বুজিব লাগিব। কেতিয়াবা কেতিয়াবা এনেকুৱা হয় এটা কুৱেশ্যন আপুনি যিটো পঢ়ি গৈছে ঠিক তেনেকুৱা ধৰণে লাগিছে, কিন্তু আপুনি পঢ়াৰ পিছত দেখিলে যে তাৰ লাষ্টৰ কুৱেশ্যন লাষ্টত এটা হয় বা নহয় বুলি কিবা এটা তাত দি দিছে, কিন্তু আপুনি সেইটো ভালকৈ নপঢ়াকৈ আপুনি যেতিয়া উত্তৰটো কৰি দিব তেতিয়া চাব উত্তৰটো ভুল হোৱাৰ চান্সেছ থাকি যায়। সেইটো কাৰণে আমাৰ চিডিপিৰ চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি মানে পেডাগজি যিমানখিনিয়ে আছে সেইখিনি কৰাৰ সময়তে আমাৰ প্ৰশ্নটো ভালকৈ লক্ষ্য কৰিব লাগিব। ইয়াৰ পাছত আমাৰ যি অপশ্যন থাকে অপশ্যনখিনি চালে চাব যে তাৰ প্ৰশ্নটো বুজি পালে তাৰ অপশ্যনৰ যি চাৰিটা আছে চাৰিটাৰ পৰা চাব এটা দুটা এনেই তাৰ পৰা মুচি গৈছে, জাষ্ট তাৰ এটা দুটা থাকে অপশ্যন বা তিনিটা থাকে তাৰ পৰা এটা জাষ্ট খালি টিক কৰি দিলে আপোনাৰ শুদ্ধ উত্তৰখন আপোনালোকে বিচাৰি পাই যাব। তো আমি আজি সেইটো কাৰণে যি টপিকখিনি আছে টপিকখিনি আজি আলোচনা কৰিম। এই টপিকৰ ভিতৰত আজি আমি আলোচনা পিছত কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ ইভালুৱেশ্যন এইটো আমি সদায় শুনি থাকোঁ। আপোনালোকে তে ডি এল ইড কৰি আছিলে তেতিয়া আপোনালোকে শুনিব পাইছিল যে কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ ইভালুৱেশ্যনৰ বিষয়ে অবিৰত সামূহিক মূল্যায়ন ব্যৱস্থা ছাত্ৰ ছাত্ৰীক শিক্ষাদান কৰাৰ অন্তত যি পৰীক্ষা কাৰ্য সম্পাদন কৰা হয় তাকেই সাধাৰণ অৰ্থত মূল্যায়ন বোলা হয়। আমি যেতিয়া ছাত্ৰ ছাত্ৰী শিক্ষাদান কৰাওঁ ক্লাছৰুমত শিক্ষাদান কৰাৰ পিছত বা কৰোৱা সময়তে আমি কি কৰোঁ ছাত্ৰ ছাত্ৰীক আমাৰ মূল্যায়ন কৰিব লাগে। যেতিয়া আমি ষ্টুডেণ্টক পঢ়াই থাকোঁ তেতিয়া আমি যিটো টপিকৰ ওপৰত পঢ়াই আছোঁ সেইটো টপিকত আমি ষ্টুডেণ্টক কেতিয়াবা প্ৰশ্ন সোধোঁ যে সিহঁতে সেইটো বুজি পাই আছে নাই। তো সেইটো এটা কিন্তু কণ্টিনিউৱাছ ইভালুৱেশ্যন হৈ থাকে, সিহঁতৰ কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ ইভালুৱেশ্যন সিহঁতৰ হৈ থাকে। তো শিক্ষাদান বেলিকা ছাত্ৰ ছাত্ৰীসকলৰ কিমানখিনি উপকৃত বা নিৰ্দিষ্ট পাঠৰ প্ৰতি কিমানখিনি ধাৰণা আয়ত্ত কৰিব পাৰে এইবোৰৰ পৰীক্ষা কৰাৰ বাবে মূল্যায়ন ব্যৱস্থা কৰা হয়। মানে ছাত্ৰ ছাত্ৰীসকলে আপুনি পঢ়োৱাৰ সময়তে কিমানখিনি আয়ত্ত কৰিব পাৰিলে সিমানখিনিহে আপোনালোকৰ মূল্যায়ন ছাত্ৰীক বুজিব পাৰিছে নে নাই সেইটো কাৰণে মূল্যায়নৰ ব্যৱস্থা কৰা হয়। ছাত্ৰক শিক্ষাদানৰ অন্তত পৰীক্ষা কাৰ্য সম্পাদন কৰি তেওঁলোকৰ আৰ্জিত জ্ঞানৰ বুজ লোৱাটো সাপ্তাহিক মাহেকীয়া ছয়মহীয়া বছৰেকীয়া আদি পৰীক্ষা অনুষ্ঠিত কৰি এক অবিৰতভাৱে ছাত্ৰৰ মূল্যায়নৰ ব্যৱস্থা কৰিব লাগে। কি হয় যে ছাত্ৰ ছাত্ৰীক যেতিয়া আমাৰ মূল্যায়ন লোৱা হয় এইটো কেতিয়াবা কেতিয়াবা ক্লাছৰুমতে লোৱা হয়, কেতিয়াবা আমাৰ সাপ্তাহিক হিচাপে আমি ষ্টুডেণ্টক মূল্যায়ন কৰোঁ, কেতিয়াবা মাহেকীয়া হিচাপে কৰোঁ। আমি তিনি যিটো মাহ পিছে পিছে আমি যিটো ইভালুৱেশ্যন লওঁ সেইটোৰ কথা ছয়মহীয়া হিচাপে হাফ ইয়াৰলি হিচাপে যদি লোৱা হয় আৰু বছৰেকীয়া মানে বছৰৰ শেষত যিটো এক্সাম লোৱা হয় বা মূল্যায়ন কৰা হয় সেইটোৰ কথা ইয়াতে কোৱা হৈছে। বৰ্তমান ছাত্ৰ ছাত্ৰী পৰীক্ষা ব্যৱস্থাত কিছুমান নতুন পদ্ধতি গুৰুত্ব আৰোপ কৰা হয়। ইয়াৰ ভিতৰত এটা হৈছে অতি সাময়িক মূল্যায়ন ব্যৱস্থা আৰু ইয়াৰ অৰ্থ এই যে ছাত্ৰ ছাত্ৰীসকলে প্ৰত্যেক দিনাই কিমানখিনি শিক্ষা গ্ৰহণ কৰিছে এই বিষয়ে অবিৰতভাৱে কিছুমান শিক্ষাৰ মূল্যায়ন ব্যৱস্থা কৰা। এনে মূল্যায়নৰ ব্যৱস্থাত ব্যক্তিনিষ্ঠ প্ৰশ্নতকৈ বস্তুনিষ্ঠ প্ৰশ্ন প্ৰস্তুতিৰ ওপৰত বেছি গুৰুত্ব দিয়া হয়, কাৰণ বস্তুনিষ্ঠ প্ৰশ্নৰ দ্বাৰাহে ছাত্ৰ ছাত্ৰীক যে নিৰ্দিষ্ট পাঠৰ বিষয়ে স্পষ্ট ধাৰণা আছে নে নাই তাৰ উমান পোৱা যায়। মানে ছাত্ৰ ছাত্ৰীসকলে কিমান বুজি পাইছে এইটোৰ বিষয়ে সেইটোৰ বিষয়ে আমি ভালকৈ বুজিব পাৰোঁ। আপোনালোকে যেতিয়া টিচাৰ হ'ব টিচাৰ হোৱাৰ পিছত যেতিয়া ষ্টুডেণ্টক পঢ়াব যাব তেতিয়া কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ ইভালুৱেশ্যনটো সবচে বেছি জৰুৰী হ'ব, কাৰণ আপুনি কিমানখিনি পঢ়াইছে ছাত্ৰ ছাত্ৰী কিমানখিনি আয়ত্ত কৰিব পাৰিছে কিমানখিনি আয়ত্ত কৰিব পৰা নাই তাত কি অসুবিধা হৈ আছে তেতিয়া আপোনালোকে বুজি পাব। এই ক্ষেত্ৰত শিক্ষকসকলে যথেষ্ট ভূমিকা আছে। পৰীক্ষা ব্যৱস্থা অধিক নিৰ্ভৰযোগ্য কৰি তুলিবৰ বাবে গ্ৰহণ কৰা নতুন নতুন পৰীক্ষা নিৰীক্ষা আদিৰ লগত শিক্ষকসকলক ভালদৰে পৰিচিত হ'ব লাগে।
ইয়াৰ উপৰিও শৈক্ষিক মূল্যায়ন সঠিকতা আৰু নিৰ্ভৰযোগ্যতা ৰক্ষা কৰি চলিবৰ বাবে শিক্ষকসকলে এবিধ প্ৰশ্ন প্ৰস্তুত কৌশল জানিব লাগে। মানে ব্যক্তিনিষ্ঠই হওক বা বস্তুনিষ্ঠই হওক, মানে কুৱেশ্যন কেনেধৰণৰ কৰিব লাগে সেইখিনি শিক্ষকসকলৰ জানিব লাগিব। অবিৰত সামূহিক মূল্যায়নে ছাত্ৰ ছাত্ৰীসকলক নিৰ্দিষ্ট বিষয়ৰ জ্ঞান পুংখানুপুংখভাৱে আয়ত্ত কৰাত সহায় কৰে। মানে কি, ছাত্ৰ ছাত্ৰীসকলে কিমানখিনি বুজিব পাৰিছে বা কিমানখিনি বুজিব পৰা নাই আৰু কিমানখিনি জৰুৰী আছে আমি কুৱেশ্যনৰ সহায়তে বুজিব পাৰোঁ। ছাত্ৰ ছাত্ৰীসকলে মটিভেট হৈছে নে নাই, ছাত্ৰ ছাত্ৰীসকলে যে আমি ক্লাছ কৰিছোঁ তাত এটেণ্টিভ আছে নে নাই, ইহঁতে শুনি আছে নে নাই, নে ইহঁতে কিবা চিন্তা কৰি আছে বেলেগ, সেইটো আমি জানিবৰ কাৰণে আমাৰ কণ্টিনিউৱাছ ইভালুৱেশ্যন কৰি থাকিব লাগিব। তেতিয়া আমি বুজি পাৰিম যে ছাত্ৰ ছাত্ৰীসকলে ক্লাছৰুমত আছে, মানে ক্লাছৰুমত থকা মানে থকা নুবুজায়, ইহঁতে আপোনাৰ এংগেজ হৈ আছে বুলি বুজাব। তো আজি আমি ডিছকাছ কৰিলোঁ কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ ইভালুৱেশ্যন। আমাৰ এম চি কিউ কুৱেশ্যনখিনি আমি ডিছকাছ কৰি থাকিম। ভিডিঅ'টো ভাল লাগিলে লাইক এটা দিব আৰু চেনেলটোক ছাবস্ক্রাইব কৰি বেল আইকনটো টিপি দিব। ধন্যবাদ।